কবিতার শিরোনাম মোর দেশ। কবি হীরেন ভট্টাচার্য। মোর প্রাণৰো প্রাণৰ, মোর গানৰো গানৰ মোর দেশ। মোর প্ৰতিটো কামে, মোর প্ৰতিটো চিন্তাই এই দেহৰ বুকুত ৰচে হৈছে শুনা বুলি ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোহে কোহে এই সপোনৰ কলৰল। দেহে দেহে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰতলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰ পিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেহৰ প্ৰতিটো পোবাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধ্যাই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুই মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেহৰ বাবেই মই জীয়াই আছোঁ, এই দেহৰ বাবেই মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰুণুবা বনুবা হালুবা, এই সকলৰ মাজত মই আছোঁ মোৰ দেহৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপনে এই দেহৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাই জৰীক আজলি ভৰাই মই দিছোঁ। ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰ পৰা গভীৰ তলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ।